নমস্কাৰ মই নৱজিত এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ এল পি ই পিৰ মেৰিট লিষ্টৰ সম্পৰ্কত এল পি ই পিৰ মেৰিট লিষ্ট কেতিয়া প্ৰকাশ হ'ব পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ বিজ্ঞাপন প্ৰকাশ কৰিলে আজিৰ পৰা এবছৰ আগতে গতিকে এবছৰ হৈ গ'ল আজিলৈকে কিন্তু মেৰিট লিষ্ট পাব্লিছ নহ'লে মেৰিট লিষ্ট পাব্লিছ নোহোৱা এটাই কাৰণ যিহেতু কেছ এটা চলি আছিলে ছুপ্ৰিম কোৰ্টত সেই কেচটোৰ কাৰণেই ইমান দিন লেট হ'ল কাৰণ আপোনালোকে জানেই যে মেৰিট লিষ্ট যদিও প্ৰস্তুত কৰে তেতিয়াহ'লে এই এন আই এছৰ প্ৰাৰ্থীসকলে যদি ন্যায়েই পাই যায় তেতিয়াহ'লে আকৌ পুনৰ মেৰিট লিষ্ট প্ৰস্তুত কৰিবলগীয়া হয়তো হ'ব পাৰে সেইটো এটা কাৰণ হ'ব পাৰে বা চৰকাৰে কি কাৰণে ইমান দিন কৰিলে সেই কথাখিনি যিহেতু স্পষ্টকে কৈ দিয়া নাই যে কিয় এক বছৰ দিন ৰ'বলগীয়া হ'ল আপোনালোকে জানে যে দহ মেট একেলগে নিযুক্তি দিম বুলিও মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে সেইকাৰণে লেট হ'ল নে কি কাৰণে লেট হৈছে এই কথাবিলাক স্পষ্ট হৈ উঠা নাই এতিয়া কথা হ'ল যে এল পি বিৰ পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ মেৰিট লিষ্ট কেতিয়া প্ৰকাশ হ'ব আপোনালোকে নিশ্চয় জানে যে এতিয়া পঞ্চায়ত নিৰ্বাচন আহি আছে পঞ্চায়ত নিৰ্বাচনৰ কাৰণে ভেৰিফিকেশ্যনৰ কাম কাজসমূহ কৰিব নোৱাৰিব মেৰিট লিষ্ট পাব্লিছ কৰিলেও ভেৰিফিকেশ্যন কাম কাজসমূহ কৰিব নোৱাৰিব কাৰণ পঞ্চায়ত নিৰ্বাচনৰ কাৰণে সকলো লাগি যাব গতিকে সকলো বিশেষ তাত যিটো ইনভলভ হৈ যাব পঞ্চায়ত নিৰ্বাচনৰ কাৰণে তাৰ কাৰণে কি কৰিব এতিয়া যদিও মেৰিট লিষ্ট পাব্লিছ কৰে জানুৱাৰী মাহত মই ধৰি লৈছোঁ জানুৱাৰী মাহত পাব্লিছ কৰিব লাগে যদি জানুৱাৰী মাহত পাব্লিছ কৰে তেতিয়াহ'লে ফেব্ৰুৱাৰী মাহত যিটো পৰীক্ষাসমূহ আহি আছে বাকী অন্যান্য পৰীক্ষাসমূহো আছে আৰু পঞ্চায়ত নিৰ্বাচনৰ কাৰণে যিখিনি কাম কাজ সেইখিনি কাম কাজসমূহ থাকিবই গতিকে কথা হ'ল যে মাৰ্চ মাহলৈ হয়তো যাবগৈ পাৰে মানে ভেৰিফিকেশ্যনৰ কাম কাজসমূহ মাৰ্চ মাহ হয়তো যাব পাৰে গতিকে এই কথাবিলাক আপোনালোকে স্পষ্টকৈ এতিয়া কৈ দিব নোৱাৰোঁ কাৰণ এইকাৰণেই নোৱাৰোঁ হয়তো চৰকাৰখনে কি সিদ্ধান্ত গ্ৰহণ কৰে বেছি দিনটো নালাগে গোটেই কাম কাজবিলাক ইতিমধ্যে হৈ গৈছিলে আপোনালোকে জানেই কিন্তু এই এন আই এছৰ কেছটো লাগি থকাৰ কাৰণে কিছু পলম হৈ গ'ল আৰু লগতে আৰু এটা কথা ক'ব বিচাৰিছোঁ যে প'ৰ্টেলটো ৰিঅ'পেন কৰিব পাৰিলেহেঁতেন এক বছৰ দিনে যিটো তেনেকেই থৈ দিলে প'ৰ্টেলটো ৰিঅপেন নকৰিলে কাৰণ প'ৰ্টেলটো ৰিঅ'পেন কৰিলে আকৌ কোনোবাই আকৌ হাই কৰ্টলৈ যাব বা বিভিন্ন কথা কিছুমান আহি পৰিলে মানে কি হাই কৰ্ট কৰিলে মানে কি হ'ব আকৌ প'ষ্টখিনিৰ কাৰণে কিছুদিন ল'ব লাগিব আকৌ ধৰক এতিয়া মেৰিট লিষ্ট কাম কাজসমূহ থাকি যাব সেইকাৰণে পৰ্টেলটো ৰিঅ'পেন নকৰিলে কাৰণ তাৰ দুদিন পিছতে যিটো ৰিজাল্ট আউট কৰিছিলে চি ডেটৰ মানে এপ্লাই কৰাৰ লাষ্ট ডেটৰ দুদিন পিছতেই পিছতে যিহেতু চিট ৰিজাল্ট ঘোষণা কৰিছিলে তেওঁলোকে এপ্লাই কৰিব পাৰিলেহেঁতেন তেওঁলোকৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে কোনো সুযোগ নিদিলে এতিয়া যিহেতু জানুৱাৰী যিটো টেট পৰীক্ষা সেইটোৰ কাৰণে যিটো তেওঁলোকে এপ্লাই কৰিব পাৰিছিলে এতিয়া ফে জুলাই মাহতো চিট এ থৈ গ'ল জুলাই মাহত বাছনিও আছেই এতিয়া আপোনালোকে জানেই যে এতিয়া যিহেতু ডিচেম্বৰত ছিট এ থৈ গ'ল এইসকলেও এতিয়া এপ্লাই কৰাৰ সুযোগটো হয়তো পাবগৈ পালেহেঁতেন এতিয়া যদিহে এতিয়া প'ৰ্টেলটো অ'পেন কৰি দিয়ে তেতিয়াহ'লে তেওঁলোকেও পাব কিন্তু এইসকল প্ৰাৰ্থীয়ে এতিয়া নিদিয়ে মানে যিসকলে ইতিমধ্যে এপ্লাই কৰিছে তেওঁলোকে নিদিয়ে নতুন নিযুক্তিৰ কাৰণে এডভাৰটাইজমেণ্ট পাঠ কৰিব লাগে বুলি কৈ আহিছে বহুতেই যিটো দুহেজাৰ তেইছ চনৰ ছাব্বিছ ডিচেম্বৰ তাৰিখে এডভাৰটাইজমেণ্ট পাঠ কৰিছিলে সেই এডভাৰটাইজমেণ্ট পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত এপ্লাই কৰিব নালাগে বুলি বহুতেই প'ৰ্টেলটো অ'পেন কৰিবৰ কাৰণে অ'পেন নকৰিবৰ কাৰণে ইতিমধ্যে বাধা দি আহিছে সেইকাৰণে অ'পেন নকৰিলে কাৰণ এই ক্ষেত্ৰত শিক্ষামন্ত্ৰী মহোদয়ে জনাইছিলে যে প'ৰ্টেলটো যদি মই আকৌ ৰিঅ'পেন কৰি দিওঁ তেতিয়াহ'লে একাংশ হাই কৰ্টলৈ গৈ যাব বুলি জনাইছিল শিক্ষামন্ত্ৰী মোদে গোটেই কথাবিলাক আপোনালোকে নিশ্চয় জানে যাৰ কাৰণে আজি ইমান দিন ৰ'বলগীয়া হ'ল গতিকে মই জনাব বিচাৰিছোঁ যে মেৰিট লিষ্টটো খুব সোনকালে পাব্লিছ কৰক আৰু এন আই এছৰ প্ৰাৰ্থীসকলে মোক সুধিছে যে তেওঁলোকে ন্যায় পাবনে নাপাব এই পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত তেওঁলোক অন্তৰ্ভুক্ত হ'বনে নহ'ব যিহেতু এন আই এছৰ জাজমেণ্টটো কিন্তু মই এনেকুৱাকৈ পোৱা নাই যে নিউ ৰিক্ৰুইটমেণ্টত তেওঁলোকক মানে অন্তৰ্ভুক্ত কৰিব লাগে বুলি তেনেধৰণৰ জাজমেণ্ট কোনো অহা নাই কিন্তু কোনোবা হয়তো মানে এনেকুৱা লিগেল নটিছ এখন ইতিমধ্যে চাৰ্কুলেট হৈ আছে মই গম পাইছোঁ কথাটো কিন্তু মই এতিয়া সেই কথাখিনি জনাব বিচৰা নাই কি ধৰণৰ লিগেল নটিছ মানে এটা চেম্বাৰৰ ফালৰ পৰা আহিছে এই কথাবিলাক আপোনালোকে হয়তো পাইছে কিছুমানে কিছুমানে পোৱা নাই এই কথাবিলাক এতিয়া ক'ব নোৱাৰি কাৰণ তেওঁলোকৰ ফালৰ পৰা এটা ডেট ধাৰ্য কৰিছিলে যিটো দহদিন সময় দিছিলে মানে যিটো ডেটৰ পৰা লিগেল নটিছখন ইতিমধ্যে পঠাইছে ডি ডব্লি শিক শিক্ষামন্ত্ৰী আৰু নাৰায়ণ কোঁৱৰলৈ পঠাইছে তেখেত হৈছে ছেক্ৰেটৰী গপতপ আশ্ৰামৰ তেখেতলৈ পঠাইছে গতিকে গোটেই কথাবিলাক এতিয়া মই স্পষ্টকৈ কৈ নিদিওঁ আপোনালোকক এই কথাবিলাক মই জনাম ত্ৰিছ তাৰিখৰ পিছত জনাম হয়তো ত্ৰিছ তাৰিখলৈকে বাট চাম কি কি লিখা আছিলে সেই লিগেল যিখন ন'টিছ সেই ন'টিছখন কি লিখা আছে সেই সম্পৰ্কে মই বেলেগ এটা ভিডিঅ'ত আপোনালোকক জনাম এতিয়ালৈকে মই কথাখিনি জনাব বিচৰা নাই কাৰণ যিসকলে ইতিমধ্যে কেছ কৰিছিলে তেওঁলোকে বেয়া পাব কাৰণ এই কথাবিলাক মানে পাব্লিক হ'ব নালাগে বুলি কৈ আছে গতিকে কথাবিলাক পাব্লিক এতিয়া কৰিব বিচৰা নাই কিন্তু কথাবিলাক আমি লাহে লাহে পাতিম আপোনালোকৰ লগত কি হ'ব কি নহ'ব এই সম্পৰ্কত কেচ কৰাসকলে ন্যায় পাব নে কেচ নকৰাক ন্যায় পাব বা কেচ দুই হওক বা কেচ কৰা নকৰা কোনো ন্যায় নাপায় এনেকুৱা ধৰণৰ কথাবিলাক মানে এতিয়া স্পষ্ট হৈ উঠা নাই কাৰণ এই কথাবিলাক স্পষ্ট কেতিয়া হ'ব এতিয়ালৈকে ডি ডাব্লিউ ফালৰ পৰা কোনো ধৰণৰ জাননী পোৱা হোৱা নাই জান্নী মানে কি এই কেছ কৰা প্ৰাৰ্থীসকলৰ ক্ষেত্ৰত কোনো ধৰণৰ ন'টিছ জাৰি কৰা নাই বা প'ৰ্টেল ৰিঅ'পেন হ'বই নহ'ব এই সম্পৰ্কত জনোৱা নাই পৰ্টেল ৰিঅ'পেন হ'লেতো ন'টিছ জাৰি কৰিব এতিয়ালৈকে ৰিঅ'পেন কৰাৰ কোনো সম্ভাৱনা নাই বুলি মই ভাবিছোঁ কাৰণ ৰিঅ'পেন কৰিলে একাংশই আকৌ হাই কৰ্টলৈ গুচি যাব পাৰে আৰু ৰিঅপেন কৰা মানে কি হ'ব বহুতেই এপ্লাই কৰি দিব এতিয়া নতুনকৈ পাছ কৰাসকলে এপ্লাই কৰি দিব গতিকে যিসকল থাকি গ'ল যিসকলে এন আৰ এছত ডিলেট কৰিছিলে তেওঁলোক কোনোবা এপ্লাই নোকোৱাকৈ থাকি গৈছে তেওঁলোক থাকি যাব আৰু তেওঁলোকেতো আকৌ নতুন নিযুক্তি তেওঁলোকে এপ্লাই কৰিব পাৰিব আকৌ পোষ্টৰ যিহেতু কথা উল্লেখ কৰিছিলে প্ৰায় আঠ হাজাৰ পোষ্ট উলিয়াই দিয়া কথা কৈছিলে কিন্তু সেই আঠ হাজাৰ পোষ্টৰ কোনো ধৰণৰ এডভাৰটাইজমেণ্ট বৰ্তমানলৈকে প্ৰকাশ কৰা নাই কিন্তু কৰিব নকৰিব এই কথাখিনি আমি গম পাম যিহেতু আপোনালোকে জানেই যে দুহেজাৰ পঁচিছ চনত হয়তো এই ভাল খবৰটো আহিব পাৰে কেতিয়া এডভাৰটাইজমেণ্ট প্ৰকাশ কৰিব এই সম্পৰ্কত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হয়তো ফেচবুকযোগে জনাব আপোনালোকক কাৰণ ভাল খবৰ ইতিমধ্যে এটা দিছে এ ডি আৰ যিটো ৰিজাল্ট আপোনালোকে ফেব্ৰুৱাৰী মাহৰ শেষৰ ফালে যিটো লাভ কৰিব আপোনালোকে আৰু বাকী যিসমূহ পৰীক্ষা আহি আছে সেই সম্পৰ্কত জনাই থাকিব তেখেতে গতিকে বৰ্তমান সময়ছোৱাত আমি যিখিনি খবৰ লাভ কৰিছোঁ সেইখিনি জনাইছোঁ আপোনালোক যদি কিবা ক'ব লগা আছে নিশ্চয় কমেণ্ট ছেকশ্যনত লিখিব ধন্যবাদ জয় অসম